চিকিৎসকৰ ভুল চিকিৎসাৰ বাবে চিৰদিনৰ বাবে গুচি গ'ল তেজস্বিতা বৰুৱাৰ। সমগ্ৰ মাজুলীবাসীৰ লগতে সমগ্ৰ অসমতো এতিয়া এক শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। কেনে মনৰ গৰাকী আছিল বাৰু তেজস্বিতা বৰুৱাৰ, জানো আহক এই ভিডিঅ'ৰ জৰিয়তে। এয়া আছিল তেজস্বিতা বৰুৱাৰ সমনীয়াৰ ভাষ্যৰ। এগৰাকী সুকণ্ঠৰ গায়িকা হোৱাৰ উপৰিও ভাল মনৰ গৰাকী আছিল তেজস্বিতা বৰুৱাৰ। তেওঁ আত্মাই চিৰশান্তি লাভ কৰক।